নমস্কাৰ আপোনালোক সকলোকে ডাটা নিউজলৈ স্বাগতম জনাইছোঁ আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ বাতৰিবোৰ লৈ আহিছোঁ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰবোৰ চাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি এটা লাইক কৰি দিব আজি চি আই টি ইউৰ উদ্যোগত সমগ্ৰ অসমতে প্ৰতিবাদী সমাৱেশৰ আয়োজন কৰা হয় অংগনবাড়ী কৰ্মী আৰু আন্দোলনত সহায়কসকলৰ সমৰ্থনত খবৰ অনুসৰি তিনিচুকীয়া ডিব্ৰুগড় যোৰহাট শিলচৰ বিভিন্ন জিলাত শতাধিক শ্ৰমিকে প্ৰতিবাদ সাব্যস্ত কৰি মুখ্য মহোদয় স্মাৰক পত্ৰ প্ৰেৰণ কৰে একেদৰে জিলাখনৰ শ্ৰমিক কৰ্মীসকলে গুৱাহাটীৰ মেঘদূত ভৱনৰ সন্মুখত মিলিত হৈ অংগনবাড়ী শ্ৰমিক আৰু সহায়ক সহায়কাৰীসকলৰ ধন ইচ্ছামতে বৃদ্ধি কৰাৰ দাবী জনায় গুৱাহাটীত কাৰ্যসূচী অংশগ্ৰহণ কৰে চি আই টি ইউৰ ৰাজ্যিক সাধাৰণ সম্পাদক তপন শৰ্মা ৰাজ্যিক নেতা বীৰেণ শৰ্মা পৰিমল সেন বক্তাসকলে কয় যে বিভিন্ন সময়ত অসম চৰকাৰক প্ৰশংসা কৰি অহা অসমৰ অংগনবাড়ী কৰ্মী সহায়কসকলে সমান সন্মান বিচাৰি দিনে নিশাই মুকলি আকাশৰ তলত ধৰ্মঘট কৰি আছে যদিও বিজেপি চৰকাৰৰ কোনো গুৰুত্ব নাই চৰকাৰী আঁচনিৰ ৰূপায়ণত তৃণমূল পৰ্যায়ত সেৱা আগবঢ়াই থকা ৰাজ্যৰ প্ৰায় এক লাখ একৈছ হাজাৰ অংগনবাড়ী শ্ৰমিক তিনি শ্ৰমিক আৰু সহায়কৰ নিম্নতম মজুৰি পৰ্যায়ত সঠিকভাৱে দৰমহা দিয়া নহয়